সাউথ এছিয়ান গেমছত অপ্ৰতিৰোধ্য অসম আৰু মেঘালয়। নেপালৰ কাঠমাণ্ডুত সমৰকলাত জিলিকি উঠিছে অসমৰ খেলুৱৈ। এই পৰ্যন্ত দুটা স্বৰ্ণ অৰ্জন অসমৰ। বিগত 29 ডিচেম্বৰৰ পৰা নেপালৰ কাঠমাণ্ডুত চলি আছে সাউথ এছিয়ান গেমছ। নেপালৰ নেশ্যনেল স্পৰ্টছ কাউন্সিলে আয়োজন কৰা এই প্ৰতিযোগিতাত অংশ লৈছে উত্তৰ পূবৰ 6 গৰাকী সমৰকলা খেলুৱৈয়ে। ইয়াৰে অসমৰ 5 গৰাকী খেলুৱৈৰ ভিতৰত আছে ভায়লিনা ক্ৰ, নিবিড় নীলম ক্ৰ, প্ৰাঞ্জল দাস, বিতুপন বড়ো, গৌজন নাৰ্জাৰী। সেইদৰে মেঘালয়ৰ পৰা অংশ লৈছে ফ্ৰান্সিছ ইঞ্জালে। উচু কুম্ফু আৰু টাইকোৱাণ্ডোত অসমৰ লগতে মেঘালয়ৰ খেলুৱৈয়ে দাঙি ধৰিছে দুৰ্দান্ত ক্ৰীড়া প্ৰদৰ্শন। এই পৰ্যন্ত 2টা স্বৰ্ণ অৰ্জন কৰিছে উত্তৰ পূবে। ইয়াৰে অসমৰ বিতুপন বড়োৱে জুনিয়ৰ 42 কিলোগ্ৰাম শাখাত লাভ কৰিছে স্বৰ্ণ। সেইদৰে অসমৰ প্ৰাঞ্জল দাসেও উচুৰ টাউলুৰ জুনিয়ৰ শাখাত স্বৰ্ণ অৰ্জনেৰে ৰাজ্যলৈ সুনাম কঢ়িয়াই আনিছে। সমৰকলাৰ জ্যেষ্ঠ প্ৰশিক্ষক তথা উত্তৰ পূব দলটোৰ মেনেজাৰ গমে থাপাই খেলুৱৈসকলক জনাইছে শুভেচ্ছা। উত্তৰ পূবৰ খেলুৱৈসকলে আৰু অধিক পদক লাভেৰে ৰাজ্যলৈ যাতে সুনাম কঢ়িয়াই আনিব পাৰে তাৰ বাবে অসমবাসীৰ পৰা বিচাৰিলে আশীৰ্বাদ। আমি এই খেলখন আজিৰ পৰা আৰম্ভ হ'ব। আজি অপেনিং চেৰেমনি 29 তাৰিখ, যোৱাকালি ৰিপৰ্ট আছিল আমাৰ, ৰিপৰ্ট আমি কৰিলোঁ। অপেনিং চেৰেমনি হোৱাৰ পিছত আমি খেলবিলাক আৰম্ভ হ'ব আজি আৰু কালি, আৰু তাৰপিছত আমি ইয়াৰ পৰা উভতিছোঁ। মই আশা কৰোঁ, মই অসমবাসী ৰাইজক মই অনুৰোধ জনাইছোঁ, আশী দিয়ক যে আমি ভাল ৰিজাল্ট কৰি আমি অসমত সুনাম কঢ়িয়াই লৈ আনিব পাৰোঁ আৰু মেঘালয় সুনাম কৰি আনিব পাৰে। গতিকে আমি এয়া কৈ মই মোৰ সকলো মোৰ ছাত্ৰ ছাত্ৰীসকলক মই শুভেচ্ছা জনাইছোঁ আৰু মই অসমবাসী ৰাইজৰ পৰা আশীৰ্বাদ লৈ এই গৈ আছোঁ আজিৰ পৰা। ধন্যবাদ, জয়। উল্লেখযোগ্য যে এই দলটোৰ প্ৰশিক্ষক হিচাপে আছে গৌতম দাস, অফিচিয়েল হিচাপে দায়িত্বত আছে অজিত বড়ো আৰু ভক্ত প্ৰহ্লাদ ক্ৰ। ক্ৰীড়াপ্ৰেমী ৰাইজে আশা কৰিব এই আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত উত্তৰ পূৰ্বাঞ্চলৰ খেলুৱৈসকল পদক লাভেৰে উজ্বলি উঠক, সমৰকলাৰ ক্ষেত্ৰত দপদপাই থাকক অসমৰ প্ৰতিভাৱান খেলুৱৈ। চিন্ময় বৰাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ। হেনৱে এক্সক্লুচিভ শ্ব'ৰুমে এতিয়া আপোনালৈ লৈ আহিছে অটো ক্লিন চিমনিত ইজি EMI ফেচিলিটি, যি 13,500 পৰা আৰম্ভ, আৰু এতিয়াও পাওক চিমনিত দিৱালী ডিস্কাউণ্ট আপ টু 40%। আহক হেনৱেৰ এক্সক্লুচিভ শ্ব'ৰুম, ৰাজগড় ৰোড নিয়াৰ পেট্ৰল পাম্প, গুৱাহাটী। অধিক তথ্যৰ বাবে গুগল কৰক কছমিক এপ্লাইন্সেছ।